নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই ফেব্ৰেক্স প্লাছ টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই ফেব্ৰেক্স প্লাছ টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকলে ফেব্ৰেক্স প্লাছ টেবলেটটো মেনুফেকচাৰ কৰিছে ইণ্ডিক' ৰেমেডিজ লিমিটেডে। ইয়াত থকা মুঠ কণ্টেইনসমূহ হ'ল, ইয়াত আছে পেৰাচিটামল 650 mg, ক্লৰফিনাৰামাইন আছে 2 mg, ফিনাইলফিলিন হাইড্ৰক্লৰাইড আছে 10 mg। বন্ধুসকল, ইয়াত থকা পেৰাচিটামলে পেইন কিলাৰ হিচাপে কাম কৰে আৰু ক্লৰফিনামাইনে ঠাণ্ডা লগা সমস্যা, এলাৰ্জিক সমস্যা আদি ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। ইয়াত থকা ফিনাইলফিলিন হাইড্ৰক্লৰাইডে চৰ্দি জ্বৰ, চাইনাছৰ সমস্যা আদি কামত ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ফেব্ৰেক্স প্লাছ টেবলেটৰ বেনিফিটছ সম্পৰ্কে আলোচনা কৰিম। এই টেবলেটটো সাধাৰণতে অতিৰিক্ত জ্বৰ, চৰ্দি, কাণৰ বিষ, ফ্লু আদি বেমাৰত ব্যৱহাৰ কৰা হয়। এই টেবলেটে শৰীৰত ব্লাড চাৰ্কুলেশ্যন বঢ়াই তোলে। ভাইৰেল ফিভাৰ, কল্ড আৰু কাণৰ বিষ, মূৰৰ বিষ আদি বেমাৰতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ইয়াৰ উপৰি জইণ্টৰ বিষ, দাঁতৰ বিষ আদি বেমাৰতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধু বান্ধৱীসকল, যদি কোনো ব্যক্তিৰ অতিৰিক্ত চৰ্দি লগাৰ ফলত নাক বন্ধ হৈ পৰে, এনেকুৱা কণ্ডিশ্যনতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকলে, ফেব্ৰেক্স প্লাছ টেবলেটটো সেৱন বা ড'জৰ বিষয়ে আলোচনা কৰিম। এই টেবলেটটো এটাকে টেবলেট দিনত 2 বাৰ খোৱাৰ পিছত ব্যৱহাৰ কৰিব লাগিব। যিসকলোকে এলকহল বা মদ্যপান কৰে সেইসকলে এই টেবলেটটো ব্যৱহাৰ নকৰিব আৰু এই টেবলেটটো খালী পেটত নাখাব। যিসকলোকৰ হাই ব্লাড প্ৰেছাৰ আছে সেইসকলে ব্যৱহাৰ নকৰিব, আৰু যিসকলোকৰ থাইৰয়ডৰ সমস্যা আছে সেইসকলে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধু বান্ধৱীসকল, এই ফেব্ৰেক্স প্লাছ টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ গেছ হোৱা, মূৰ ঘূৰোৱা, অতিৰিক্ত নিদ্ৰা আদি এনেকুৱা ধৰণৰ সাধাৰণ ছাইড ইফেক্টে দেখা দিব পাৰে। বন্ধুসকল, ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব, আৰু এই টেবলেটৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।